বাণী সুললিত শুনি প্ৰভুৰ নয় মাত আমি শুনাদ মিলাৱে বিষাদ দুখৰ উপৰি দুখ ভয় লৈ নাথিনি যতে গোপিনী দেখায়ো নিয়া কৃষ্ণ মুখ আৰাম মতে বিষ প্ৰকৃত উন্মত স্বভাৱে সুধি গা ফুৰ কৃষ্ণ কন পাই প্ৰেম বাবে অতি নেত্ৰানুতক দগৱ হৃদয় শৰীৰ নসয় দাৰুণ বিৰহ তাপ কৃষ্ণ গুণ গাই বৰ্ণাই বৰ্ণাই কৰিল প্ৰেম বিলাপ কৃষ্ণক স্মৰণতে স্মৰণতে চিত পৰম প্ৰেমায়ু পজে কৃষ শৰীৰকো পাখৰ সদায় মাধৱতে মনব কৃষ্ণৰ চৰণ হৃদয় বান্ধিয়া কতো মৌন শুয়া থাকে পৰম দুৰ্লভ লগি মুকুতি ভাগৱতী গোপী যাকে কৃষ্ণৰ কিংকৰ কহে শুনান মনুষ্য শৰীৰ পায়া সময় আত্মঘাত কৰ তাক বঞ্চয় বিষ্ণু মহাগৱত শাস্ত্ৰ সন্মত হৰিৰ নামে খেতৰি এৰা ভাষ ভূষ উদ্ধাৰ পুৰুষ তাকেই বোলা কৰি হৰি ৰাম ৰাম হিমতে কৃষ্ণ চিন্তন্তে গোপীগণ ভয় লৈ অতি পৰম নিৰ্মল তনুমন বিপৰীত ভাৱনা মিলিল মহোদয় একোনো সুমৰৈ মনে দেখয় কৃষ্ণময় ভয় লৈ অতি হৰিষতে ৰোমাঞ্চ শৰীৰ বিচ্ছেদ শ্ৰৱৈ ধাৰে নয়নৰ নীৰ আনন্দতে মহামগ্ন হোৱা সমস্তে গোপিনী আৰাম লাগিল কৃষ্ণ চেষ্টা কয় আপুনি কতো কৃষ্ণ হৈ কতো কতো দৈত্য বেশ কৰিব লাগিলে কৃষ্ণ চেষ্টা কয় শেষ পুতনাৰ বেশে কতো জনি দেস্তন কেহো শিশু কৃষ্ণ হৈয়া সুখয় জীৱন আৰামে কতো গোপী থাকে যেন শকত আকাৰে কৃষ্ণ হৈয়া অভতা চৰণ প্ৰহাৰে যশোদা বেশে কতো খাবতে বুকুত
আৰাম তৰি দৰিলে মলিয়া থুথুৱা শিৰত কত গোপী বসৈ কৃষ্ণ কিশোৰূপ ধৰি তৃণবৰ্ত হৈয়া কত গোপিনে হৰে তাকো গল চিপি যেন মাৰিয়া লীলাত আৰামে অসুৰে সহিতে থাকে পৰিয়া শিলত কৃষ্ণ হৈয়া কত গোপী ফুৰৈ আন্থু কাঢ়ি কংকালত দাদৰ ঘুংঘুৰা কৰৈ খাৰে বৃষৰ শুনিয়া নাদ ভয় দৌলতি ৰাম যশোদামা অক যেন ধৰ সাৱতী ৰাম কতো কতো হয় ৰাম কৃষ্ণ দুই ভাই কতো বৎস হুবই তাকে ফুৰন্ত চৰাই বৎসাসুৰ হৈয়া কতো তৈতে ফুৰৈ চৰে কপিষ্ঠক লাগি তাক মাৰৈ হাতে ধৰে হৈয়া কতো শশুৰি দামৰি ধেনুৰ দুগ্ধ খায় হাতত কণ দিয়া কৃষ্ণ হৈয়া দুহয় গায় কতো গোপী কৰে বকে যেন চুম পিঠা কৈ ভিৰি হৈয়া কৃষ্ণ কতো জনী মাৰৈ তাক চিৰি কতো গোপী কৃষ্ণ হৈয়া বংশী বাউৈ তুলি বেহিয়া প্ৰশংসে কতো ধন্য ধন্য বুলি বংশীৰ নিস্বানে গাই ডাকে নানা ধৰি কতো কতো গোপীয়া হৈ হাম্বৰাও কৰি কেহুজনী বাহু থয়া গোপীকাৰ গলে কৃষ্ণময় হৈয়া কতো আনন্দতে চলে জান গোপী গণময় কৃষ্ণ যদুপতি দেখ দেখাই তোমোৰ কেন লীলা গতি নকৰিও ভয় বুলি কতো গোপী মাতে মই কৃষ্ণ আছো কি কৰিব বৃষ্টি বাটে আমি গাঁৱৰ অঞ্চলত তুলি থাকো এক কৰি ধৰিলো মন্দৰ গেৰা চাব নিৰন্তৰে কেগুমলৈ কালি দমু মই যদু নাথি ভৰি ডিঙা উঠে কতো গোপী কাৰ মাতি আমি সত্যই অন্তৰ সৰ্প দুষ্ট কদম দিবে লাগি অমূৰ অৱতাৰ আমি কেহু জানিবলৈ আবে শুন গোপী স্বয়ং বন জুই বেগিলে মিলিল প্ৰলয় চক্ষু মুদি থাকিব কল্যাণ মই কৃষ্ণ এটি খনে নিব নিজ থান কিকু কৃষ্ণ হৈয়া কত ভুঞ্জন্ত লৱন যশোদাই খেদয়ল বৰদে পুনু আমি পলাইবে নপাৰি যেন থাকৈ দৰৈ কাম পইতনো কান্দে দুই হাতে চক্ষু নুই আমি কেহু বোলৈ দেখ দেখ দধিৰা বিলাহ ভাংগ ভংগা কৃষ্ণ কথু লোকে দি পাই আৰু জানা নখা খল বনুচুৰ কৰি উখলে বান্ধৈ কতো গোপিকা ধৰি মাজে টানি লোক কতো গোপনাৰ কৃষ্ণ হৈয়া অৰ্জুনক পেহনাও ভাই কতো বস্ত্ৰ থয়া তীৰে জলে গয়া পৰে কৃষ্ণ হৈয়া বস্ত্ৰ লয়া কদম্বত চৰে বন জুই বেগে কতো তাকে ইংগি দিয়ে আমি ভয় নাই বুলি কৃষ্ণ হৈয়া বহনি পিয়ে নন্দকলৈ যাই বাৰু নৰদূতে ধৰি কতো কৃষ্ণ হৈয়া নৈতাংক ধৰি
পথ্য বিচাই সজ্জা পাৰৈ গুয়া গোপগণ কৃষ্ণ গুয়া কৰৈ কতো সৰিকে খয়ন ৰংগা গোপা গুয়া কতো জান্তই ঘাত ভৰি কৃষ্ণ গুয়া গান চৈ পিঞ্চৈ অপলৱক ধৰি কত ৰাম কৃষ্ণ গুয়া ধেনুকা কুমাৰী কুশান্ত পৃথিৱী পকা তাল ফল পাৰি কত কৃষ্ণ স্বৰূপে গোধূলি আনে তেনো কটাক্ষা গোপিক মুগী আশী বামে বেনু আৰামে যশোদাৰ বেশে কতো মাৰি গৈ আয়া গো পলে বান্ধ তুলিয়া কৃষ্ণক পায়া লাগ পিন্ধাও ভূষণীয়া ধুৱাই খুৱাই মুখ চাই থাকে পাছে সজ্জাত খুৱাই গোবিন্দ এহিমতে কৃষ্ণ চেষ্টা কৰে অসংখ্যাত নাহি একো চেতন গোপীৰয়া ৰগাত পুনু প্ৰাণ কৃষ্ণক সুমৰি সবে মনে দুনাই কান্দি সুধি ফুৰৈ পৰিবসী বৃন্দাবনে কৃষ্ণ কৃষ্ণ বুলি চেঞ্চাই চিৰনুহি বুক প্ৰবন্ধে বিচাৰি ফুৰৈ মাধৱ বন্ধুক এম নিহালে কৃষ্ণ খোজ পাইলে পৃথিৱীতো ধ্বজ বজ্ৰ পংকজ অংকুশে অলংকৃত সূৰ্য দেখি বোলে সখী সুকুৰ দূৰ আৱে পায় কৃষ্ণ পলাই জয়বে কত দূৰ এহি বুলি গোপী আগ হুয়া দখে কুৰি গোপালৰ পজাল প্ৰবন্ধেনে গুৰি কত দূৰ গয়া দেখে নিহালে দুনাই কৃষ্ণৰ খোজতে স্থিৰ খোজ পৰি যায় সংগে চলে এক গোপী জানিলো নিশ্চয় মিলিল পৰম দুখ দগধ হৃদয় অন্য অন্যে মাতি আনি দেখাও গোপিনী লগে লগে যায় দেখাও কোঠেৰ সতিনী চিনে খোজ ইটো কোনাও জনি যায় সংগে কৃষ্ণৰ কান্ধত হাতত দিয়া দিলা ৰংগে সন্দে ধৰি হস্তি নিজে নচলে ইহাতে সে অধিকে হিয়াতো অগ্নি জ্বলে তাই শেষতিনি ভয়ল সবাতে প্ৰধান আবেলাগ পাইলে তাইতে গুৰু সবেমান আৰাম কত গোপী আঁকিবলৈ কৰি থোষত মুখ কিয় কাঢ় সখীটো সতিনীৰ দুখ নিশ্চয় জানিলো ইয়াৰ ঢিলে দেৱ হৰি তাইক লগে নেন্তৈ আমি অসমস্ত কত গোপী সখীক দেখাবে মাথা তুলি আমি দেখা ধন্য ধন্য কিনো কৃষ্ণ পদ ধূলি আকে পাইলে পাতকীয় সংসাৰ নিষ্ঠৰে শুদ্ধ কওঁ বুলি ব্ৰহ্মা সৰখীয়ে ধৰে আমি আইস ঘুৱেগি বুলি আমি মাথাটো হুইয়া শুদ্ধ মাধৱক দেখিব সাক্ষাৎ জগত দুৰ্লভ কৃষ্ণ পদৰে নুমাখি হেন বাপ পবিত্ৰ হুইয়া কৃষ্ণ মুখ দেখি আৰু গোপী বোলৈ সাধু বচন তোমাৰ কৃষ্ণ পদৰ জানো অজগত উদ্ধাৰ সতিনীৰ তুলি আছো ইহৰ লগতে মাথাতে মাখিব মক্ষী
দেখি কোনো সতে এগি পদৰে নুতে পৰম পাই গতি তাইৰ খোজ দেখন্তে কুল কৰ্মতি কৃষ্ণৰ অধৰমৃত সবস্ব সবাৰী চুৰি কৰি নিয়া তাই ভুঞ্জয় কেশৰী তাই তপায় শত্ৰু সখী নেদেখো আবেলা গপাইলে তাইতে অগুৰে সবে আমি গাঁৱৰ গোপী বোলৈ শুনো সমস্তে গোৱালি কৰিলো বিচাৰি চাই প্ৰবন্ধে নিঘালি আবে ঐতো তাই খোজ নাকলি পালে তিনে পিন্ধিলে কু মল কৰি তলে অৰামে প্ৰাণটো অধিক প্ৰিয় দুখ পাওঁ বুলি কান্ধত লৈ জান্ত হৈবে আলো গাড়ী তুলি গোপী কব সন্ত কিনো কামাতুৰ হয় দেখো যাবে পুতে গয়া যাইবই নমাই থৈলন্ত প্ৰিয়াক মহাশয় তেখেতৰ অৰ্থে পাৰিলন্ত পুষ্পচ পৰিল গৰুৱা চৰাই ফুলৰ ভৰি ফান্দি অৰ্ধেক পৈৰ খোজ চৈ বান্ধি অব্ৰাম কৰা দেখা পাই কৰু তবকাই বান্ধি লন্ত খোপা কাম তোৰ যদুৰাই আহিলা খোপাত তাইৰ ফুল চত দেখাই আছিল অন্ত বসি গোপিকা সগীতি সেয়া দেখা তাইক কৃষ্ণে কান্ধে বাহু মেলি অকৰিলা গীতে ক্ৰিয়া কৌতুহলকিলি এহিমতে মহাদুখে যতে কগোৱালি কৃষ্ণৰ খোজক ফুৰু বনত নিহালি শোকনিক দতি ৰাজা শুনিৰ শ্ৰৱণে পূৰ্ণ কাম হৰি কিৰি লন্ত যিকাৰণে দেখাই লন্ত দুখ কামা তোৰ পুৰুষৰ নাহি কুশ শান্তি নলবয় বাৰী ঘৰ ৰাত্ৰি দিনে স্ত্ৰীয়ে মাত্ৰ পালি ফুৰয় আস স্ত্ৰীৰ ভৈল ৰাজ কামাতুৰ ভৈল দাস অনেক লাঞ্চনা আছ কামী পুৰুষৰে আৰাম স্ত্ৰীৰ দুৰ্জন ভাৱ শুনাত পৰে চলি যায় যিটো গোপী কৃষ্ণৰ লগত মহাগৰ্ব ভাৱ তাইৰ বাহিল মনত কৃষ্ণৰ আশাই আইলো যত গোপী যাক অসবাক এৰিয়া কৃষ্ণে ভজিলৈ আমাক মোক সম সুন্দৰী নাহি কৈ তৈলক্যত ভুল ভয়লা কৃষ্ণ মোৰ পৰম ৰূপত আউৰ মোৰ বাক্য কৃষ্ণে নকৰিতে পাৰে কংকাল বান্ধিয়া দুই বাহু কৈ আচাৰে ক্ষণেকে নপাইলে কোপে চাৱে তেৰ কৰি কৃষ্ণে তনু কান্তে তাই মাতৈ গলতৰি এৰা মনত আলচ কিয় ফুৰ ভৰি বুলি কাৰো কৰি দিৱন্ত বাক্যত মুখ তুলি হেন বুলি গোপিকা বকিলা পাক ফুৰি মহাদৰ্পে মাতিল কৃষ্ণ কথে খজুৰি হে কৃষ্ণ কিনো তুমি দাৰুণ পুৰুষ ভূমি পাৱে ফুৰো মই জীৱন্তা মানুষ চলিবে নোৱাৰো আৰু মই এক ভৰি জয়কে মন নিয়াৱে যেন লাগৈ কৰি
স্বভাৱে চঞ্চল শ্ৰী আৰু পাইলে লাই ঈশ্বৰ কৃষ্ণক তাইৰ গণাগণো নাই আহে নশুনি হৰিও বুলিলা তাই কহাসে যাইবে যেবে নপৰা কান্ধত উঠাই আখে শুনা পাছে যেন সেইটো নিৰ্গতালে আকতাক্ষে বলিলা কৃষ্ণে নবজি গোৱালে এৰা মুঠি বাক লাগি তাই যাই কাশী পাৰি দেখি অন্ত ধ্যান ভৈল তথাতে মুৰাৰী কৃষ্ণ কান্ধ বগাই বাক যাই আতি প্ৰীতি আগতে দেখ কৃষ্ণ ভৈলা কোন ভীতি থিয় ৰিল যেন ধাতু গল কান্দিবে লাগিল পাছে পৃথিৱীত পৰি কৰয়াত ৰাৱয়াতি কৃষ্ণ কনে দেখি হানাথ কৈক গলা আমাক প্ৰেখি তোমাৰ ৰখে ডাকি মই জানা নাৰায়ণ অনাথৰ নাথ মুখ দিয়া দৰিখন কৰিডৰ পদিন ধূপ ৰতে চখু খাইলো তুমি হেন প্ৰভু কহা ততে হৰুৱাইলো আচৰিলো দুহমই কুলখে লিংকাৰী খমিউক প্ৰভু ভক তৰ ভয় হাৰি এহি বুলি মকমকি কানৈ গোপী পৰি হা কৃষ্ণ কৃষ্ণ বুলি মাতি বলা গিল
দেখি তাই মৰৈ হিয়া পুৰি সেই বেলা গোপী সবে যায় সূৰ্যগুৰি সমীপতে দেশ শ্ৰীকান্দই পাৰি গেৰি কি ভয়ল বলিয়া পাছে পুছৈ সবে বেহি কৈ কগৈলা কহ প্ৰাণ কৃষ্ণৰ বৃত্তান্ত আখি মুচি দিলা তাই খন্ধুকি সিদ্ধান্ত আৰাম কিবা সুধ সখী সব ফুটে মোৰ প্ৰাণ কৃষ্ণ তসাধিবে মোৰ নথাকিল মান কুশকান্তে বিন্ধিবাক নেদিলন্ত গাটো আলগাই তুলি মোক ফুৰাইলা কোলাটো সেই গৰ্বে কিনো মই পাপি ভয়লো অন্ধ কৃষ্ণৰ বগাই বেগৈলো কন্ধ এতেকতে কৃষ্ণ মুত আচাৰিল প্ৰীতি নজানিলো সিটো প্ৰভু ভয়লা কোনো ভীতি পৰম বিস্ময় শুনি ভয়লো সবে গোপী তাইকো লগে লৈয়া বিচাৰিলা পুনৰপি চন্দ্ৰৰ প্ৰকাশ মানে ফুৰিলে কচাই নিবৰ্তিলা পাছে খেৰো ঘূৰো অন্ধকাৰ পাই কৃষ্ণ তেওঁৰ পিলা মন কৃষ্ণ কৃষ্ণ গুণ গায়া কৰে কৃষ্ণকে বিলাপ এম কৃষ্ণ তনি ৰাখা হৈয়া গোপিনী অন্তৰে তথাপিতো গৃহ মনত মৰে জৈতই আছিলে ককিৰি কেশৱে সহিত আৰাম দুনাই কালিন্দিৰ সবে নামিলা বালিত বহল মণ্ডলাকাৰে হৈয়া সবে শাৰী কৃষ্ণক পাৰ্থিবে লৈলা যত গোপনাৰী এম কৃষ্ণ দেখিলে ইয়াতি উত্ৰা অলচিতে দশো দিশে পুৰিবে লাগিলা কৃষ্ণ গীতে কৃষ্ণ পদ পংকজে নিবিৰ কৰি মন বোলা ৰাম ৰাম সবে সমাজিক জন গোপীসকলৰ কৃষ্ণ স্তুতি এৰাম শুকনি গদতি শুনিও নিপতি গাইল গোপী যেন গীত কৃষ্ণৰ চৰণ পংকজ কয়াতি নিবিৰ কৰিয়া চিত কৃষ্ণত নিৰাশা হুয়ায়াতি হবে বালিতে নামি দু নাই কৃষ্ণ দৰ্শন মনে গীত গাৱে কৃষ্ণৰ গুণ নাই হে কৃষ্ণ তো
জনম নিমিত্ৰে গোকুল বাহৈ সম্পনে লক্ষ্মীও সাক্ষাতে বজত বঞ্চন্ত সুখে আছৈ সনে তোমাতেহে প্ৰাণ চুম্পি গোপী চয় চাই ফুৰু দখু দিখ গুচুক নিকাৰ প্ৰাণৰ বল্লভ দেখা দিয়া জগদীশ ৰাম শৰৎ কালৰ বিকাশ পদ্মৰ উদাৰ ৰাশিক নিন্দে হেনয় নেত্ৰৰ কটাক্ষে আমাক মাৰিছা তুমি গোবিন্দে নিকিনিলা দাসী ভজিলো হৈয়াসী গীততে হুয়াদ গধ কটাক্ষে মাৰিলে বধন লাগৈ অস্ত্ৰে কাটিলে বধ বিষময় অজল অঘপুতানত ৰাখিলা বিস্তৃত হন্তে চক্ৰবাত বন বহনি ভয় তাৰিলা তুমি অনন্তে আবে তুমি কেনে মদনৰ হাতে আমাক মৰায়া স্বামী তোমাৰ চৰণ যেবে দেখা পাওঁ পুনৰ পিজিয়ামি নুহিকা যশোদা নন্দৰ গোবিন্দ নিশ্চয় বুলিলো বাক তুমি সমস্তৰে বুদ্ধি সাহী সখী পাৰ্থিলা ব্ৰহ্মা তোমাক জগত ৰাখিবে লাগি যদুকুলে আপুনি ভৈলায়ু দিত শুনা মহাভাগ ভকতক ত্যাগ তোমাৰ নুহি চিত বিনাশৈ সংসাৰ ভয় ভকতৰ পুৰৈ মনোৰথ যত হেন হস্ত পদ্ম আনি প্ৰাণনাথ দিও কয় আখি ৰত হে বজ্ৰজন দুখাৰী হৰি আমি কিংকৈৰ ভজ
মোহন হসিত কটাক্ষ সহিত দেখায়ো মুখ পংক সমস্ত প্ৰাণীৰ পাপ হৰৈ যিটো আছিল কালিৰ ফনে আয়াম কামতক মৰ দিয়া হেন পদ পদ্ম অৰ্পিয়া আমাৰ স্তনে পংকজ লোচন দেখায় তোমাৰ মৰু হেৰাখবে দাসী মধুৰ বচনে অধৰ অমৃতে আমাক জীয়াই আখি তোজ কথামৃতে দগ্ধকো জীয়াবৈ শ্ৰৱণে সেই মুকুতি সকাম কৰ্ম কয়াতিনি বৰ্তাৱে জানি কৰৈ তাক তুতি আয়াম যিটো জনে সদা হেন কথা কয় শিখে দান দে জীৱ ভয় লোহ হেনয় সুহৃদ বঞ্চিত দেখা দিয়া সদা শিৱ খুনিও কপতি সংকেত আলাপ নুগুচয়াও ৰহি আৰু তোমাৰ সদয় হাস্য দৰ্শন মুহিল মনয়া মাৰ তোমাক এখে লাগি মৰু গোপীগণ স্নেহে ব্যাকুল কমতি তুমি পুনু প্ৰভু কপট আচৰা ইয়ামাত কোন যুগুতি ব্ৰজহন্তে ধেনু চাৰিবা কজা গোবিন্দ আমাৰ মনে জানো পাদ পদ্মে তৃণ শিলা লাগি প্ৰাণনাথ পান্ত দুখ তোমাৰ চিন্তাই দিন বহি যায় গধূলি গোপাল আখি অলকায়াবৃত গুণ যে ৰঞ্জিত দেখায় মুখ প্ৰকাশী পুনু পুনু দেখাই বদন পংকজ মনতায়াৰ প্ৰমদন তোমাৰ সংগতি নপাই দুখে ৰাতি জাগিয়া চিন্তু চৰণ আমাৰ হৃদয় জানি কৃপাময় এৰিও কপট মতি দিয়া দৰিখন তোমাৰ চৰণ বিনে নাহিয়া নগতি যিটো পাদ পদ্ম ব্ৰহ্মায়ুৰ সন্ত স্মৰণে বিপদ ভূমিৰ ভূষণ ভকত জনৰো সবে মনোৰথ পুৰ সেৱা সময়তো ইয়াতি সুখতম মুনিও থাকয়াৰাধি
আমাৰ স্তনত তাকয়ৰ পিউক গুচুক মদন ব্যাধি ৰাম পৰম মোহন বংশী জাক চম্পি তুলৈ নাদ বহায় সৌম্যকে সুৰভি মহা সাৰ্বভৌম ৰাজাৰ সুখক লাগি যাক দেখি নযায় মতি লোকৰ সমস্ত সুখ দুখ ভয় বিনাশয় দৰ্শন মাত্ৰ কতে যাক জগতৰে মনোনীত হেনয় ধৰ মিত্ৰ দিয়ায়াক জীয়াই আমাক কান্দিয়াকা পুণ্য কৰি গোপীগণে গাঁও গীত কিয় নেদেখুৱা নাথ মুখ তজু দৰ্শন পাই পৰময়ানন্দ মন খেনেকনে দেখি মিলৈ দুখ এতে কেশে আমি আখি যোগিনী সন্যাসী যেন খবতে যি ভজিলো তোমাক জানি দৰ্শন দিয়া কিনো বজ্ৰে বান্ধৈ হিয়া কোনখতে তেজিলা আমাক আৰাম যেবে দিন ভৈল প্ৰভু বৃন্দাবনে চলি যাহা তোমাৰ নেদেখো আমি মুখ হয় চেতন প্ৰায় অৰ্ধক্ষণে যুগ যায় আখি মিলৈ মানে মহা দুখ সন্ধ্যা সময়ত নাথ তোমাৰ ৰচি মুখ দেখি এৰাও যেবে দিৱসৰ ক্লেশ তাহাতো বিৰোধ কৰি কিনো মন্দ্ৰ ব্ৰহ্মায়ানী সজিলন্ত চকুতনি মেঘ তজুগীত আতি মন মুহিলে কপতি পুত্ৰ ভাতৃকো কৰিলো পৰিহাৰ সাধি ভাই আমাৰ গতি হেন জানি প্ৰাণপতি লৈ লৈ আখি তোমাৰ তুমি বিনাই আছয়াৰ ধূৰ্ত কোনে মাতি আনি নিশাততে জীৱনাৰী গল তোমাৰ নপায়া লাগো হৃদয়তে ৰোগবাৰ হৈ গোচাই তাকো দিয়া দৰিখন তোমাৰ হকিত মুখ কটাক্ষ দৃষ্টি কুশিতো সমৰণ দে ৰহস্য এলাপ সিটো মহায়ুৰুস্থল দেখিছি তই উত্ৰাৱল দুনাই দুনাই মনে মিলৈ তাপ আৰাম ব্ৰজ দুখ হৰিবাক ভয় লয় অৱতাৰ তুমি আমাৰ কৃষকল আবধ হৃদয়তে যিটো ব্যাধি বাঢ়ৈ আবে প্ৰাণ প্ৰভু জানাত আৰু তুমি সে ঔষধ হে প্ৰভু তজু যিটো চৰণ পংকজ যোগ পৰম কোমল সুকুমাৰ
জানো দুখ প্ৰান্ত বুলি লাখে লাখে ধৰু তুলি কঠিন স্তনতয়া সাৰ হেনয় চৰণ কেনে ফুৰা বিজু বনে বনে খোলা খোলা লাগি পীড়া কৰোঁ আকে সুমৰন্তে মৰো এতে কবুলন্তে প্ৰেম লুটকনে তৰ পৰা ঝৰো এহিমতে কৃষ্ণ গুণ গাঁৱতে গাঁৱতে আতি উপজিল মহাপ্ৰেম ভাব কৃষ্ণতে প্ৰখিল প্ৰাণ নাহি কেছে তন জ্ঞান কৃষ্ণ কৃষ্ণ বুলি পাৰৈ ৰাও আৰাম কটু কটু গোপুই গণে কৃষ্ণ কয়া লিংগী মনে পঢ়ি থাকৈ আনন্দে নিচুকি কেশৱক সুমৰীয়া ধৰিবে নপাৰহিয়া কৃষ্ণ কৃষ্ণ বুলি দেউকি আয়া কৃষ্ণ প্ৰাণনাথ বুলি চপৰায়া মাথ আমকমকি কান্দই কটু পৰি কৃষ্ণৰ বিৰহে দহে ধাৰাই লুটক বহে কটু ফুৰৈ মাটি বাগৰি